জোঁৱাৰৰ দৰে অসমীয়া জাতিক গ্ৰাস কৰিব, অসমীয়া সমাজক গ্ৰাস কৰিব, থলুৱা সমাজক টচ টচ কৰিব, এই ভয়টো লাহে লাহে মনলৈ উঠিছে। ৰজাৰ ঘৰৰ পৰা তেওঁ সদায় নিলগত। গণতান্ত্ৰিক মানৱতাবাদী মানুহৰ মূল্য, মানুহ মৰ্যাদা স্বীকাৰ কৰাত শংকৰদেৱজনক আমি জানিব লাগে, ৰাইজক জনাব লাগে, বিশ্বক জনাব লাগে। জনগণৰ স্বাৰ্থত গণতন্ত্ৰ পক্ষত আমি সামাজিক কাম কৰিব কাৰণে দেখালে আৰু নোপোৱাই হৈছে। আমি বুঢ়া কেটা চলাই থাকিব লগা হৈছে, এইটো অৱস্থা হৈছে। সমাজক লৈ কি চিন্তা, কি দুৰ্ভাৱনা? এতিয়া ব্ৰহ্মপুত্ৰৰ গড়ৰ গড়া খহনীয়া হৈছে। মই দেখিছোঁ যে টিভিত ওলাইছে যে এচাম মানুহে গড়াৰ ওচৰত বহি পেলাই নাম কীৰ্তন কৰিছে গড়া খহনীয়া মানুহ, কেনেকুৱা হাস্যকৰ কথা। ডক্টৰ হীৰেণ গোহাঁইৰ প্ৰাপ্তি অপ্ৰাপ্তি, সংঘাত সংগ্ৰামৰ বিচিত্ৰ অভিজ্ঞতা ৰোমন্থনেৰে পৰাগমণি আদিত্যৰ ব্যক্তি ব্যতিক্ৰম আজি নিশা 8 বজাত। এটা বিষয়ৰ খুব মেধাৱী পণ্ডিত হৈ পেলাই মই নিজকে প্ৰতিষ্ঠা কৰিম, সেই ধৰণৰ মনোবৃত্তি মোৰ জীৱনত কেতিয়াও নাই।